নমস্কার, এই মুহূর্ত তাহি পৰিছে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 23 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত জনাবলৈ লৈছো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল, ৰাজ্য চৰকাৰৰ দ্বিতীয়টো বৃহৎ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান হাঁহি বিৰংগিছে বহুতৰ মুখত। এই মুহূৰ্তত জনাবলৈ লৈছো আজি খানাপাৰাত চৰকাৰৰ বৃহৎ নিযুক্তি সমাৰোহ, আৰু আজি দৰ্শকসকল 21টা বিভাগত 11,200 গৰাকী যোগ্য প্ৰাৰ্থীক প্ৰদান কৰা হৈছে নিযুক্তি পত্ৰ, আৰু এই নিযুক্তি পত্ৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গৃহ আৰু ৰাজনৈতিক বিভাগত 53,035 গৰাকী প্ৰাৰ্থীয়ে আজি লাভ কৰিছে নিযুক্তি পত্ৰ। উদ্যোগ আৰু ৰাজহুৱা প্ৰতিষ্ঠানত 1 গৰাকী, উচ্চ আৰু কাৰিকৰী শিক্ষাগতাত অৰ্থাৎ শিক্ষাত 927 গৰাকীয়ে, বিদ্যালয় শিক্ষা 3,811 গৰাকী, লোক নিৰ্মাণ বিভাগত লাভ কৰিছে নিযুক্তি লাভ কৰিছে 304 গৰাকী, আৰু পৰ্যটন বিভাগত 6 গৰাকীয়ে লাভ কৰিছে, জলসিঞ্চন বিভাগত 137 গৰাকী, পৰিৱেশ আৰু বন বিভাগত 33 গৰাকী, পৰিবহণ বিভাগত 3 গৰাকী, গৃহ আৰু নগৰ বিভাগত 1 গৰাকী। দৰ্শকসকল, এনেকুৱা ধৰণত আজি ৰাজ্যত হিমন্ত বিশ্ব শৰ্মাই নিযুক্তি পত্ৰ দিছে 11,202 গৰাকী যোগ্য প্ৰাৰ্থীৰ হাতত। দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে লাগিলে 20 ঘণ্টাও ইণ্টাৰনেট বন্ধ কৰিম। এইখন অসমত দুখীয়া ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাবই। অসম এতিয়া বিকাশৰ দিশে গতি কৰিব বিচাৰিছে। অসমত নিগেটিভিৰ স্থান নাই। অসমত এতিয়াও আশা আৰু আনন্দৰ কথালেহে তাকক। অসম এখন নতুন পথেৰে গতি কৰাটো বিচাৰোঁ। 26,000 নিযুক্তি আমি নিকা আৰু পবিত্ৰতাৰে প্ৰদান কৰিম, এনেদৰে হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰদান কৰে। পৰৱৰ্তী খবৰটো হৈছে, দৰ্শকসকল, ভিজিলেন্সৰ জালত পৰিছে পুনৰবাৰ নোৱাগাঁও জিলাৰ লাটমণ্ডল ৰঞ্জিত মহন্ত। উপটৌকুল লৈ থাকোঁতে ভিজিলেন্সৰ হাতত হাতে লোটে গ্ৰেপ্তাৰ হৈছে ৰঞ্জিত মহন্ত। মাটি বাৰীৰ চৰকাৰী কামৰ বাবে মহন্তই ধন দাবী কৰি হাৰাশাস্তি কৰি আহিছিল বিভিন্ন লোকক, আৰু অভিযোগ ভিত্তিত ভিজিলেন্সে পতাডালত গুজকুৰ মণ্ডল ৰঞ্জিত মহন্তক বৰি দিয়ে। মহন্ত দীৰ্ঘদিন ধৰি 4টাকৈ লাটৰ দায়িত্বত আছিল। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, এইবাৰ নোৱাগাঁও জিলাত গুজকুৰ মণ্ডলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। মাছ পাতুৰি, নিজ পাতুৰি, নাম পাতুৰি আৰু মাহৰুল লাটৰ দায়িত্বত আছিল নোৱাগাঁও সদৰ ৰাজচক্ৰ কৰ্তব্যৰত আছিল মণ্ডল ৰঞ্জিত মহন্ত। উল্লেখ যে নোৱাগাঁও সদৰ ৰাজচক্ৰৰ বিষয়া কাৰ্যালয়ত উপটুকুল নহ'লেও কোনো চৰকাৰী কাম নহয়, আৰু কিছু সময়ৰ আগতে এইজন ৰঞ্জিত মহন্তক আৰক্ষীয়ে আটক কৰিছে। এই মুহূৰ্তত আগবাঢ়িছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ, এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল, ৰেচন কাৰ্ডৰ গৰাকীলৈ আহিছে জৰুৰী খবৰ। ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে বাবে মুকলি কৰা হৈছে টোল ফ্ৰী নাম্বাৰ। চৰকাৰে প্ৰদান কৰা চাউল কমকৈ পালেও দিয়ক অভিযোগ। সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে উত্থাপন কৰিব পাৰিব এই অভিযোগ। 1800345-3611 নম্বৰত দিব পাৰিব অভিযোগ। লগতে দৰ্শকসকল, seafood.nice.in ৱেবছাইটতো দিব পাৰিব অভিযোগ। ৰাতিপুৱা 9 বজাৰ পৰা 6 বজাৰ ভিতৰত দিব পাৰিব এই অভিযোগ। আপোনাৰ অভিযোগৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে। হিতাধিকাৰীৰ বাবে খাদ্য সামগ্ৰী সৰলোকী বা সুলভ মূল্যায়নৰ দোকানীৰ বিৰুদ্ধে চৰকাৰে ল'ব এইবাৰ কঠোৰ ব্যৱস্থা, আৰু ইয়াৰ কিছু সময়ৰ আগতে এই টোল ফ্ৰী নাম্বাৰ মুকলি কৰিছে। পুনৰবাৰ টোল ফ্ৰী নাম্বাৰ জনাবলৈ লৈছো, 1800345-3611 নম্বৰত অভিযোগ দিব পাৰিব। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে, এইবাৰ কাছাৰৰ কালাইনত গ্ৰেপ্তাৰ হৈছে এজন ৰোহিংগীয়া যুৱক। কাছাৰ হৈ বাংলাদেশলৈ যোৱাৰ চেষ্টা চলাইছিল যুৱকজনে। দৰ্শকসকল, যোৱা শুকুৰবাৰে গ্ৰেপ্তাৰ হৈছে যুৱকজন, যিটো ৰোহিংগীয়া যুৱকজনৰ নাম হৈছে ইছমাইল খান। উত্তৰ প্ৰদেশৰ পৰা কাছাৰত উপস্থিত হৈছিল যুৱকজন।
পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, এইবাৰ কাছাৰৰ কালাইনত গ্ৰেপ্তাৰ হৈছে এজন ৰোহিঙ্গিয়া যুৱক, আৰু এইজন আছিল ৰোহিঙ্গিয়া যুৱক। এই যুৱকজনৰ নাম হৈছে ইসমাইল খান। উত্তৰ প্ৰদেশৰ পৰা কাছাৰত উপস্থিত হৈছিল যুৱকজন। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল, মাদ্ৰাছা স্নানাগাৰত আত্মহনন ছাত্ৰৰ। বঙাইগাঁও নাম্বাৰ পৰা দারুল উলুম আফাকুল ইসলাম মাদ্রাসাত অঘটন। স্নানাগারত আত্মহনন আসাদুল ইসলাম নামৰ ছাত্রজনের প্রেমজনিত কারণত মাদ্রাসাখনলৈ মোবাইল নিছিল ছাত্রজনে। মোবাইল নিষিদ্ধ মাদ্রাসাখনৰ শিক্ষকে ছাত্রজনৰ পৰা কালি নিছিল মোবাইল ফোনটো। শিক্ষকে মোবাইল ফোন লৈ যোৱাৰ কারণত আত্মহনন কৰাৰ সন্দেহ কৰে, আৰু ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী অধীক্ষক, মহকুমা আৰক্ষী বিষয়া আৰু দণ্ডাধীশ। এই ঘটনা সংঘটিত হৈছে দৰ্শকসকল এখন মাদ্ৰাছাত। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, বঙাইগাঁও নাম্বাৰ পৰা দারুল উলুম আফাকুল ইসলাম মাদ্ৰাছাত হৈছে এই অঘটন। সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল, নলবাৰী জিলাৰ গোগ্ৰাপাৰা থানাৰ অন্তৰ্গত নাৰপাৰা চকুত সংঘটিত এক পথ দুৰ্ঘটনা অঞ্চলটোত এগৰাকী সৰ্বকাৰী যুৱকৰ মৃত্যু ঘটিছে। নলবাৰী মেডিকেল কলেজৰ নিৰ্মাণ কাৰ্যত জড়িত থকা এখন গধুৰ বাহনৰ খুন্দাৰ ফলত নিহত হয় বাপন কলিতা, আৰু বাপন কলিতাৰ বয়স হৈছিল 42 বছৰ। দনাৰা গাঁৱৰ বাপন কলিতা এজন বন্ধুৰ সৈতে নাৰপাৰাৰ পৰা আহি বন্ধুজনৰ দোকানৰ সন্মুখত থিয় হৈ থাকোঁতেই গাড়ীখনে খুন্দিয়াই যায়। এই মুহূৰ্তত পুনৰবাৰ জনাবলৈ লৈছো, নলবাৰী মেডিকেল কলেজৰ নিৰ্মাণ কাৰ্যত জড়িত থকা এখন গধুৰ বাহনৰ খুন্দাৰ ফলত নিহত হৈছে বাপন কলিতা নামৰ এজন ব্যক্তি। নলবাৰী জিলাৰ গকৰাপাৰা থানাৰ অন্তৰ্গত নাৰপাৰা চকত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাটো। দৰ্শকসকল, সন্ধিয়াৰ আন এটা খবৰ হৈছে, ইপিনে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় আৰু 10,000 চাকৰিৰ বিজ্ঞাপন অচিৰেই মুকলি কৰা হ'ব। এই কথা আজি ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। খানাপাৰাত 11,236 গৰাকী প্ৰাৰ্থীক নিযুক্তি প্ৰদান অনুষ্ঠানত হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকৰ আগত মন্তব্য কৰে, 2,00,000 যুৱক যুৱতীক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্য চৰকাৰৰ। অক্টোবৰৰ 8 তাৰিখে এই বিষয়ত আলোচনা কৰা হ'ব। হিমালয়ো যদি সন্মুখত থিয় হয় তথাপিও আমি 1,00,000 নিযুক্তি দিবলৈ সাজু বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। অসমৰ অশ্বমেধ যাত্ৰা চলি থাকিব। অসম ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত হ'ব। পিতৃ মাতৃৰ আশীৰ্বাদ অবিহনে কেতিয়াও আগুৱাই যাব নোৱাৰে, গতিকে পিতৃ মাতৃৰ ঋণ কেতিয়াও পৰিশোধ কৰিব নোৱাৰে, সেয়া সদায় মনত ৰাখিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য তথা এই ভাষণ। এনেদৰে হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰে।